Welcome to Digboy Municipal. To Quail Queen Margarita. For Digboy का forest का है. Subscribe to my channel and click the bell icon. Well, so what's up guys, this is Bihu Vlogs. Welcome back here. Well, what's up guys, this is Bihu Vlogs. Welcome back here with a new video and good morning সকলোকে আৰু মই আছো এতিয়া ডিব্ৰুগড়ত আৰু এতিয়া টাইম হৈছে 8:37 ৰাতিপুৱা আৰু মই অলপ পিছতে ওলাই যাম ফাৰ্স্ট ব্ৰেকফাস্টটো আহিছে ব্ৰেকফাস্টত কি কি আহিছে চাও আপোনালোকে ইট ইজ ব্ৰেকফাস্ট আহি গল ৰাতিপুৱাই আৰু ইয়াত আছে ব্ৰেড আছে আৰু কফি মজা ব্ৰেকফাস্টটো কৰি কিনে ওলাই যাম আৰু আজি মই গৈ আছো ডিব্ৰুগড়ৰ পৰা দুলিয়াজান আৰু ডিগবৈ হৈ কিনে পাটকাই ওয়াইল্ড ৰিজৰ্টত গৈ আছো ওয়াইল্ড সেঞ্চুৰী হয় নট ৰিজৰ্ট ওয়াইল্ড সেঞ্চুৰী সো তাত গৈ আছো বলক আমি ভিডিওটো আৰম্ভ কৰো আৰু খাই লব বহুত জলদি সো এতিয়া খাই কিনে ওলাই যাম ডাইৰেক্ট Well, finally ওলালো বাইকখন ষ্টাৰ্ট দিলো আৰু এতিয়া গৈ আছো মই দিহিং পাটকাই ওয়াইল্ড সেঞ্চুৰী ৰিজৰ্ট ওলাই আহে আৰু টাইম হৈছে 9:24 ব্ৰেকফাষ্ট হৈ গ'ল সব হৈ গ'ল ডিব্ৰুগড়ৰ এছএছ ৰোডত আছো এতিয়া কেমেৰাৰ এংগেলটো ঠিক হৈছে নে হোৱা নাই অলপ পিছত চাম মানে এতিয়া নামিব মন নাই আৰু কি কৰিব চাব মন নাই মানে যোৱাকালি কিন্তু গুগল মেপে মোৰ লখিমপুৰত পাগল কৰি দিছিলে এটা ৰাস্তাকে বাৰে বাৰে ঘূৰি আছিলোঁ কি মজা ভিউ মৰ্নিং মজা লাগি আছে Feel the waves cut through me, hypnotized. So board khonot likha ase welcome to Mohanbari Airport. Well, so আপোনালোকে কি ভিউ দুপিনে চাপাতৰ বাগান আৰু মাজেৰে ৰাস্তা what a view man মজা লাগিছে আগতো দেখা পাইছিলো এটো সেকেন্ড টাইম মাইন্ড ব্লোইং man So anyway, etu ase Dibrugarh bypass aru bypass hoi moi goi asu Dihing Patkai. So moja lagise aru view mor view bahut bhal lagise anyway mor left side ot ase Duliajanor Air Force epine aru camp tu mane aru etia moja lagise goi asu aru sapator bagane aru straight jai asu etia moi মানে ইটো ৰাস্তা দি যায় তিনিচুকীয়া সো ইটো আগতে এবাৰ আইছিলো আৰু ইটো হৈছে মোৰ সেকেন্ড টাইম So alright আহি পালো মানে এখন বোর্ড দেখা পালো তাত লিখা আছে তিনিচুকীয়া 8 কিলোমিটাৰ আৰু ধলাহদি আছিলে 12 কিলোমিটাৰ আৰু কিবা এখন সেঞ্চুৰী আছে ডিব্ৰু সামথিং দেখা নাপালো ভালকে সো এতিয়া গৈ আছো আৰু মেবি এখন কিমান কিলোমিটাৰ আছিল ইটো চাব পাহৰি গলো এনিৱে এতিয়া গৈ আছো মজাকে মই গৈ আছো একচুয়ালি ডিগবৈ বৰ্ডখনত লিখা আছে সো তিনিচুকীয়াটো গৈছোৱে মই স্পেশালি ডিগবৈ গৈ আছো ডিগবৈ যোৱা নাছিলো আৰু আজি গৈ আছো ডিগবৈ Sodia 75 kilometer Makum 3 kilometer Dumduma 15 Digboy 23 kilometer
Feel the waves cut through me, hypnotized by the sounds I'm breathing in. Hold tight, chemicals collide. Hold tight, hold tight, hold tight. Dripping lights paint the skies, all because of you. Well, finally, welcome to Digboy Municipal Board. Etia Digboy mame aru. So eta status diulo Instagramot. আৰু কোনোবা যদি ইনষ্টাগ্ৰামত ফলো কৰা নাই কৰি লওক যাওক জলদি লিংক টু ডেসক্ৰিপচনত আছে আৰু ডিসপ্লেটো আহি আছে জলদি কৰি লওক ইনষ্টাগ্ৰামত ফলো তেতিয়াহে ৰেগুলাৰ আপডেট পাই থাকিব আৰু ক'ত যাও ক'ত নাযাও সো এতিয়া এন্ট্ৰি কৰো অলপমান ৰখি কিনে মজা Welcome to the birthplace of Indian whale industry. এখানে হইছে Digboy. Hold tight, chemicals collide. Hold tight, hold tight. Dripping lights paint the skies, all because of you. Dripping lights paint the skies, only you. মাৰ্ঘেৰিটা গৈ আছো মাৰ্ঘেৰিটা ইয়াৰ পৰা 16 কিলোমিটাৰ নেকি চাগে 16 তাতকে বেছি হ'ব লাগে নাজানো এক্স্যাক্টলি সো এটা মাৰ্ঘেৰিটা গৈ আছো আৰু ৰাস্তা মজাই লাগি আছে ৰাস্তাৰ কাৰণে একো প্ৰবলেম পোৱা নাই মানে ৰোড কন্ডিশন পুৰা একদম অসম ভালে সো এটা গৈ আছো কিন্তু হেই আৰু ওয়ান ওয়ে এইখনে হৈছে ডিহিং টি ষ্টেট ওয়াও Open eye, feel the waves cut through me, hypnotized by the sounds I'm breathing in. Hold tight, chemicals collide. ওয়েলকাম টু কোয়েল কুইন মার্ঘেরিটা Dripping lights paint the skies, all because of you. Dripping lights. So alright, ইয়াৰ পৰা আৰু 26 কিলোমিটাৰ যাব লাগিব দিহিং পাটকাই সো দিহিং পাটকাই আগত বলে এটা আৰ্মি কেম্প পাম মানে গুগল মেপে কাম কৰা নাই সো এজন মানুহ খুদিলো এই মানুহজনে ক'লে Can make me move. You can make me move. Can make me. So alive, make it last forever. Stop in time, yeah, I'll surrender it. Hold tight, chemicals collide. Hold tight, dripping lights. দিহিং পাটকাই স্কুলটো ফরেস্ট কোন 6 মেলাত फॉरेस्ट कौन ফরেস্টত हाँ डिंग पट का फॉरेस्ट का है দিহিং পাটকাই ফরেস্টত বুলি ক'ত আছে ইয়াত यहाँ पर नहीं है क्या ফরেস্টত ফরেস্ট অলৰাইট ভিউৱাৰ্ছ ফাইনেলি এতিয়া আহিছোঁ লিডুত আছোঁ মই আৰু এটা কথা কৈ দিওঁ দিহিং পাটকাই যাম বুলি ভাবিছিলোঁ এতিয়া নহ'ব কাৰণ এতিয়া মই লিডুতে আছোঁ
আৰু কাৰণ মোৰ হোটেলখন এতিয়াও আছে ডিব্ৰুগড়ত, তাত বস্তুবিলাক থৈ আহিছোঁ, সেইকাৰণে তাত আৰু ৰিটাৰ্ণ হৈ যাব লাগিব। একৰ্ডিং টু গুগল মেপ 1.5 hour আছিলে, চ' গুগল মেপে ধকা দি দিলে। চ' এতিয়া যদি মই ইয়াৰ পৰা যাওঁ দিহিং পাটকাই আজি যাই মানে ঘূৰা নহ'বই আৰু একদম ৰাতি হৈ যাব যাই পোৱাতে। চ' এনিৱে মই দিহিং পাটকাই নাযাওঁ, এতিয়া ৰিটাৰ্ণ হ'ম ডিব্ৰুগড়লৈ। চ' সেয়াই আৰু চাওঁ ডিব্ৰুগড়তে যাম আৰু কি কৰিব, ধকা দি দিলে। One long angry line later. চ' গাইজ ফাইনেলি ৰুম আহি গ'লোঁ আৰু লগতে ইখনো পালোঁ। আমাৰো ট্ৰেডিশ্যনেল গামোচা হয়, তেনেকুৱা টাইপে হয় ট্ৰেডিশ্যনেল। এজন বাইকাৰনীয়ে গিফ্ট কৰিছে। একচুৱেলি মোৰ তাত যোৱা নহ'ল দিহিং পাটকাইত, সেইকাৰণে মনটো বেয়া লাগিছে। আজিলৈ বাই বাই। কষ্টমৰ ভগৱানৰ আশীৰ্বাদ, আপোনালোকৰ মৰম। কিপ ছাপৰ্টিং, কিপ লাভিং, চাইনিং অফ বিমুন ব্লগছ। So bye bye and thank you so much to everyone যোনে মোক ছাপোৰ্ট কৰি আছে আৰু ছাপোৰ্ট কৰি থাকক। নিকা পাৰি যাম আৰু সাজিলে বাই বাই। God tell you how I feel, got me slipping every night. Sipping on that no, I don't feel upright. I take these drugs just to get it on my mind. Feel I'm gonna die when I wake up at time. God tell you how I feel, got me slipping every night. Sipping on that